হেৰি কি অকল সাক্ষী চহীটোৱে মাৰিব নে আৰু কিবা আছে বৰা তুমি ইচ্ছা কৰে কিটো হ'ব নাই চাইনটো এনেই মাৰি দিম নে খৰচা উলিয়া চাহ তাহ খোৱা নাই চাগে ৰাতি পুৱাইছে অ' মোৰ সাক্ষী আহি গ'ল আৰু সাক্ষী চাইন নহ'লে যে দলিলৰ কোনো ভেলুৱে নাথাকে অ' মোৰ সাক্ষী খাই বৈ মই এনেই স্বাস্থ্য বনোৱা নাই টেপা মাৰি ধৰি আনি একদম দলিয়াই দিম উফৰি গৈ হেকে পৰি থাকিব কৰবাত খোৱা অ খোৱা উঠা আকৌ দেৰি হৈছে নহয় বাহিৰত চব ৰেডি হৈ আছে মই হলিক্স বাহিৰতে দিম উঠা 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 মুখ হাত ধুব লাগে নহয় অ মোমাই মোমাই উঠা না আমি চব ৰৈ আছো নহয় অৰি এশ টঙীয়া এই কিবা বোলে নে চাৰিঙীয়া অৰি উঠক এই উঠক হে অৰি কালি বুজে ৰাতি মোৰ তাত এক গালমান পুঠি মাছ খাই এতিয়া ঢাবলাং দি পৰি আছে অৰে ঢাবলাং দি থাকিব নে আপুনি উঠিব হে এই চাৰিঙীয়া এই উঠক উঠক মই কেওঁ আহিছো চাহ খাব লাগে বুজিছে মই চাহ তাহ নোখোৱাকে আহি গলো সেইকাৰণে মুখখন গোন্ধাই আছে অৰে এইখিনি সময়ত কি চাহ খোৱাৰ কথা উলিয়াইছে হ অৰে উঠক উঠক এইয়া কেওঁ আহিছে অশৰীৰী আত্মা উঠক অৰি ঐ আপোনাৰ বেগটো কাকতীয়া হৰপ কৰিব উঠক অৰি কি কথা কৈছে মই এখেতৰ বেগটো হৰপ কৰি দিম অৰে কি কথা কয় হে নহয় অ তেনেকে ক'লে কিজানি জাপ মাৰি উঠে মই কিন্তু ভাল দেখা নাই দেই সেই জেঠীটোলৈ চাওকচোন জেঠী জেঠী মানে টিক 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 একো দেখোন শাৰী শব্দই নাই তাৰমানে ৰাতিয়েই কিন্তু কালি ৰাতিটো মোৰ ঘৰত এসোপামান দামী পুঠি মাছ খাই আহিছে আপোনাৰ পুঠি মাছ বাদ দিয়ক হে কিমাননো পুঠি মাছ কৰি থাকে উহ ৰাম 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 এনেকেনো মানুহ যাব পাৰেনে আপুনি ঠিক কথা কৈছে এনেকে মানুহ যাব নোৱাৰে নিশ্চয় ইয়াত কিবা ঘোটালা আছে আপুনিও কিন্তু সন্দেহৰ ভিতৰত আছে কিন্তু মানুহটোৰ হঠাতে কেনেকৈ এনেকুৱা হল কালি ৰাতিটো মোৰ ঘৰত পুঠি মাছ এসোপা খাইছিল প্ৰেমিক জ্যোতিষী তাৰ মৰম যুগ শুনা তেওঁ উঠিলে কিন্তু ওপৰলৈ তাৰমানে মৰিল এৰাও কালি ৰাতি বিচনা আৰু কেইঘণ্টামান জীয়াই থাকিব নোৱাৰিলে নে চহীটো কৰি থৈ যোৱা হলে উদ্ধাৰ পালোহেঁতেন অতখিনি পইচা অথলে গল ঐ মোৰ সেইটো কি কথা আংকুল দা মৰা নাই যদি ভিতৰত কোন মৰিছে তেখেতক হত্যা কৰা হৈছে তেখেতক কোনোবাই মাৰিছে কাৰণ মুখাগ্নি কৰিব লাগিব মই কাৰণ একমাত্ৰ ভতিজাক ৰ নাই যিহেতু কথা শুনা ছোৱালীয়ে সম্পত্তি ভাগ নাপায় হা মই নহলে কি হব মোৰ মায়েতো পায় একমাত্ৰ ভনীয়েক আৰু এতিয়া ইয়াত মাৰ সলনি মই আছো এইচোন গুচি গ'ল ভিতৰলৈ মম
ইহঁত দুটাই যে এনেকৈ কন্দা কটা কৰিলে আপুনিটো ওচৰতে আছিলে? অঁ আছিলোঁ। ইহঁত দুটাই বাৰু অভাৰ এক্টিং কৰা নাইনে? অলপ অলপ অনুভৱ হয়। তোমালোক দুজনে ৰাউচি নোজোৰা মেনি এইবিলাক থাৰ্ড ক্লাছ কান্দা কটা পিছত। আচ্ছা, ভতিজা আৰু ভাগিনক ডেড বডি টাচ কৰিবলৈ নিদিবি। পুলিচ আহিব, তদন্ত হ'ব, কেনেবাকৈ যদি তহঁতৰ ফিংগাৰ প্ৰিণ্ট পুলিচে পায় দুইটাটো আৰামছে জেললৈ যাবি। ইয়াত কোনেও সাৰি যাব নোৱাৰে। বাই দা ৱে, কালি ৰাতি এসোপা পুঠি মাছ খালে আৰু সকলোৱে মিলি মাৰি পেলালে। ডোণ্ট মুভ, আপোনাক মই কৈছিলোঁ নহয় লৰচৰ নকৰিব। য'ত খাৰা হৈ আছে তাতেই চুপচাপ খাৰা হৈ থাকক, নহ'লে মূল অপৰাধী বুলি আপোনাকে ফচাই দিম। বুজিলে? মই ফোনটো লৈ আহোঁগৈ। তোক দি আছো ৰ। কি হৈছে বাৰু এই ভাড়া ঘৰখনত? মানে শান্তি নাইকিয়া হ'ল কৈছো নহয়। বাহিৰলৈ ওলাই গ'লে এতিয়া মোৰ মূৰটো গৰম হৈ যাব। আমোন মোন, আমোন ক'তো থাকে জানো এইটো? কি হৈছে বাৰু? সেইজনীৰ মুখামুখি হওঁ বুলিয়ে নাযাওঁ। আৰু চা, তাতো চিঞৰ বাখৰেই হৈছে। তই যাচোন, তাতো তই শ্লোগান বিচাৰি পাব পাৰ। তই যা। হেৰি, বাহিৰত কিহৰ চিঞৰ বাখৰ? এইটো যে পাঁচটিঙীয়া নে কি এইটো? কি চাৰিঙীয়া? অঁ, সি চন মানে ধাবলাং হৈ গ'ল, তাকে চবে কান্দা কাটা কৰি আছে। কি কি একো হোৱা নাই? আৰে, মানুহ এটা মৰিছে, তুমি কৈছা একো হোৱা নাই? কেনেকৈ মৰিলে? কালিতো আমাৰ ঘৰত ভাত খাবলৈ আহিছিলে, তুমিতো মোৰ পুঠি মাছকেইটাও খুৱাই পঠিয়াইছিলা। অঁ, অত গাল পুঠি মাছ মুৰুক মুৰুককৈ খালে ঐ। সেইকাৰণেহে দুখ লাগিছে বুইছা। পুঠি মাছ খিনি বা হজম হ'ল নে নাই? ৰবা, মানুহজন ৰুমৰ ভিতৰত মৰিল নে বাহিৰত? ভিতৰত শুই থাকোঁতে ধাবলা হৈ গ'ল, ৰাতিপুৱাহে গম পাইছা। হ'ব, আহিব নালাগে। কৌতুক নেকি এইটো? চিৰিয়াছ নেকি? শেষ মুঠতে শেষ। ভিতৰতে মৰিছে যেতিয়াতো তাৰ আত্মাটো ভিতৰতে থাকি গ'ল, এতিয়া ভিতৰতে ঘূৰি ফুৰিব, তাততো কোনো মানুহ থাকিব নোৱাৰিব। এই ভাড়াঘৰখনত আৰু এতিয়া কোনো মানুহ নাহে, ভাড়াঘৰ বৰবাদ। হেৰি, ই মোনে ঠিকেই কৈছে, আমাৰ ভাড়াঘৰত আজিলৈকে এনেকুৱা কাণ্ড হোৱা নাই। আৰু হেৰি নহয়, হতো ভিতৰতে আছেনে বাহিৰলৈ উলিয়াই আনিলে? সদ্যহতে ভিতৰতে আছে, পুলিচক খবৰ দিব লাগিব, বহুত কাম আছে বুইছা, ফটকৈ উলিয়াই আনিব নোৱাৰি নহয়। মোৰ মোবাইল থিয়েটাৰটো ক'লৈ গ'ল? এই কিবা বোলে নে, মোবাইল ফোনটো ক'ত গ'ল? দেখিছানে বাৰু কি কাণ্ডবোৰ হ'বলৈ লৈছে? ভাড়াঘৰত এনেকৈ মানুহ মৰা নাছিল আগতে, এয়াই প্ৰথম। এইবোৰ চব দেউতাৰ কাৰণে হৈছে বুইছা। ইমান দিনৰ পৰা মই কৈ আছোঁ যে ভাড়াঘৰখনৰ দায়িত্ব মোৰ ওপৰত স্বাধীনভাৱে এৰি দিয়া। মই পইচা মাৰোঁ বুলি ভয়, আৰু এই কেইদিনমানৰ পিছত গোটেই অসমখনৰ দায়িত্ব ল'ম। তেওঁ আৰু মোক এই সাধাৰণ ভাড়াঘৰখনৰ দায়িত্ব দিবলৈ ভয় কৰে। ডিছকাষ্টিং! ই যে গোটেই অসমৰ দায়িত্ব লোৱাৰ কথা ক'লে, ই বাৰু অসমৰ মুখ্যমন্ত্ৰী হ'ব নেকি? তহঁত দুটাৰ কাৰণে প্ৰথমবাৰৰ বাবে মই আজি এনেকুৱা এটা সমস্যাত পৰিলোঁ। তহঁত কোন ধস ভাড়াতীয়া? ঐ আইছিলো, তহঁত দুটাৰ ভিতৰত কোনটোৱে হত্যা কৰিলি এই চাৰিঙীয়াক? মানুহ মৰছে আমাৰ কেম্পাছত। আগবঢ়াইছে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার। লাল ধুতিওলা, এতিয়া ৰুদ্ৰাক্ষমালা জপ কৰি থাক। হে, বহুত ভাড়াতীয়াৰ লগত মই ডিল কৰিছোঁ, কোনোদিনে কোনোখনে লোকচান হোৱা নাছিল। কিন্তু আজি আজি এনেকুৱা এটা সমস্যাত পৰি গ'লোঁ তহঁত দুটাৰ কাৰণে।
তহত দুটার কারণে প্রথমবারের বাবে মই আজি এনেকুৱা এটা সমস্যাত পড়লো। তহত কোন ধস ভাড়াতিয়া? ঐ শুনো, তহত দুটার ভিতর কোনটে হত্যা কইলি এই সারিঙিয়া? মই এব নাই রে, মই একো গম নাপাও, মই কাকো চিনি নাপাও, মোর রুমত আছে বস সিমানে। আরে তই কাকো চিনি নাপাও, মোকো চিনি নাপাও? সঁচাই মারি দিছে মোক আপুনি, তোক নেলু চেপি মারি পেলাম। আপুনি কি মোকো চিনি নাপায় নেকি? নাপাও, মই কাকো চিনি নাপাও, মই একমাত্র ভাড়াঘরের মালিক কোরাক চিনি পাও। রাতি কোন আছিল রুমের ভিতর? মোর রুমত তো মই থাকিমে, মই এবিলাক একো গম নাপাও। কালি রাতি মই আঙ্কুল দার ফালে পিঠি দি শুই আছিলো। মই তো ইয়াত নাই, মই কেনেকে গম পাম? মই আহিছো দেই, আকো আহিম। ঘটনাটো গম পালো বুঝছেনে? এতিয়া বড় ভয়ের কথাহে হল আর। আপনি কোন ফাল যায় বারো? রুমল আকো এইফালে রুম তো, মই আহিছো দেই। শুনকসন, গলেই নহয়, আপনার কিন্তু রুমটো করবলগা কাম আছে দেই। আরে বক, ঘটনাটো কেনেকে ঘটিল? মানে কি হল মুন্না, কালি রাতি গুন্ডা তো আত মুন বহাসন, মই একো গমেই নাপাওঁ বুঝিছানে? ইয়াত আহিহে গম পাইছো। এতিয়া তুমি এটা কাম কৰিব লাগিব, মানে সৰু মালিক হিচাপে এই সমস্যাটো সমাধান কৰিব লাগিব। হয় নেকি? এনেও সাংগঠনিক দিশ এটা আছে মোৰ, বুঝিছানে? হ'ব, সমাধান কৰিম। এই তেখেতৰ পৰিয়ালৰ মানুহ ইয়াত কোন কোন আছে? এই দুজন ন? আচ্ছা, তেওঁৰ নামটো কি আছিল? ৰখেশ্বৰ চাৰিঙীয়া। নাম ৰখেশ্বৰ চাৰিঙীয়া। তাৰমানে পেপাৰত এটা শুক প্ৰস্তাৱ দি দিম বুলি ভাবিছো। বঢ়িয়া, মই লিখি যাওঁ। এতিয়া কি বুলি দিওঁ? এতিয়া আপুনি লিখি থয় ন? লিখি লওক, লিখি লওক, লিখি লওক, ফটাফট কৰক, ফটাফট কৰক। এজন এজন মানৱ দৰদী। কি দৰদী? মানৱ দৰদী, লিখক, লিখক। এজন অসম হিতৈষী, অসমৰ এটা বিপ্লৱী কণ্ঠ, অসমৰ আকাশৰ এটা উজ্জ্বল ধ্ৰুৱতৰা। হ'ব দিয়ক, হ'ব দিয়ক, কথা কথাবোৰ নকৰিবচোন, কথা কথাবোৰ নকৰিব, লিখক, লিখক। দুখ লাগে অ'? একো নাই, লিখক। অসম মখিমূৰ ছাত্ৰ সেনাৰ ভাল এজন পথ প্ৰদৰ্শকৰ আজি অকাল মৃত্যু ঘটিল, আৰু এই ক্ষেত্ৰত অসম মখিমূৰ ছাত্ৰ সেনাৰ কেন্দ্ৰীয় সহকাৰী সম্পাদক শ্ৰী মুন কাকতীয়ে অতি গভীৰ শোক প্ৰকাশ কৰিছে। আপুনি লিখিব, তেখেতে তেখেতৰ একমাত্ৰ ভাগিনীয়েক এই ভৈৰৱী সূত্ৰধাৰক পৃথিৱীত এৰি থৈ গৈছে। তেৰিকা, শোক প্ৰস্তাৱত সেইবোৰ দিব নোৱাৰি নহয়, হয় নহয়? আমি বাতৰি কাগজত হলে অলপ বেলেগকে দিব পাৰোঁ। এই ধৰক, ৰখেশ্বৰ চাৰিঙীয়াৰ মৃত্যুৰ উচিত তদন্ত বিচাৰি দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ বাবে দাবী জনোৱা হ'ল, অন্যথা সমগ্ৰ দেশজুৰি জংগী আন্দোলনৰ কাৰ্যসূচী হাতত লোৱা হ'ব। একদম তোমাৰ এই কণ্ঠ কণ্ঠ হৈ থকা নাই, এই কণ্ঠ বিপ্লৱী সত্তালৈ ৰূপান্তৰ হৈছে। কি ক'ব, বহুত বহুত সাধনাৰ ফল, সাধনা। যি হওক, মই মোৰ কামখিনি কৰোঁগে, চাওঁ লেখাটো দিয়কচোন। আচ্ছা, মই আহি আছো। হা, এই শুনো, তই এই মুনৰ পৰা শিকিবি অলপ। এতিয়া যাচোন পানী এগিলা চান, তই পানী অনাৰে যোগ্য। চিন্তাত অন্তঃকণ্ঠ শুকাই গৈছে, মই কি সমস্যাত পৰিলো, এইবিলাকৰ লগত পৰি কাজি মেলি হাই ৰৈ পৰা নাই। এতিয়া কি কৰোঁ কি নকৰোঁ পাত্তাই পোৱা নাই। ডিউটি যাবৰ সময়ত কোনে ফোন মাৰে? ক'ত গেলাই ফোনটো? বাপৰে বাপ, ক'ত ফচি আছে? হেল্ল' আ, কোনে কৈছি? মালিক? কোন মালিক হে? সাহিত্যিক? সাহিত্যিক মালিক দেখোন কোনোবা দিনতে মৰিলে? কোনে কৈছি? অ' কাকতিদা, আপনি কৰপৰা কৈ আছে? ঘৰৰ পৰাই? তেৰি, ঘৰৰ পৰাই আপুনি মোক ফোন কৰিব লাগে না, আটা ভাত দিলি হৈ যায়। কি কৈছি? কি মানুহ মৰছি আমাৰ কেম্পাছত? মা কচম, কেতিয়া? আপুনি আকৌ গম নাপৈ? আচ্ছা, মই থানাত খবৰ দিম নেকি? হয় নেকি? মই যাব লাগিব নেকি? অঁ ঠিক আছে, মই যাই আছোঁ, ৰ'ব, যাই আছোঁ, যাই আছোঁ।
মা কসম, এই কলিতা পুলিশ থাকাওতে ক্যাম্পাসত মানুষ মরে, এটা দেখুন কোথায় আলে বিলে হব, কোথায় মুকু দেখুন জেরা করবো, কি করা যায়? আহুর তোর কি হল? নাই নাই কি নাই, ভিতর নাই। আরে ভিতর পানি নাই কিয়া কারণে তো ইমান ভয় খাব নহয়, ভিতর যেটা বস্তু থাকিব লাগে সেইটো বস্তু নাই। হেই সব এনে মাথা সাথে গরম হয়ে আছে, মোর কিন্তু খং উঠি যাব। দেটেরিকা তুমি কিয় খং কৰিছা? মই নাই কারণে কৈছো। কি নাই দেটবডি? দেটেরি দেটবডি কেলি যাব পারে? মরা মানুষ দেটবডি তো কেলি যাব? মই সাকা কৈছো, বিছনা খন খালি হৈ পৰি আছে, মই নিছো কৰে দেখিছো। ইমান ফুনকালে ভূত হলি না? আত্মা ও কে দাবু আত্মা বৰ ভয় লাগে। দেটেরি এ না এ চুন, আত্মা ঘুরি ফিরব পারে, ডেড বডি তো ঘুরি ফিরব নোয়ারে। বলছুন বল ভিতর। ও রসুন র, মই যাব পারো, ভয় করা নাই, কিন্তু সাক্ষী লাগিব নহয়। আগবার হাসুন আগবার। এ মরা মানুষ তো চাই কি হবো? নয় কিবা তা হবো বলে মই সঁচা কথা কইছো না। এই বলছুন বল। না না বল না না বল হরি অলো পাতরত থাকিব তিনিবার কই কামুরা কি হে বলে আকো করে কাক এই কিবা খং উঠিব, মই কিন্তু যাম গৈ দেই। এই ভগা সবাহত উৰলি দি লাভ নাই নহয়। ময়ো গুচি গলো গৈ হেতেন। এই ৰ, যাম বুলি কলে নহব নহয়, কাকতীয়া পুলিচৰ এটা কথা কোৱা শুনা নাই? তহঁতি গুচি যা, তাৰপিছত এই কাঠি চেলেকা মৰণ মিলে। পুলিচ ইয়াত আকৌ পুলিচ কেলে? মই নাই মৰা কিন্তু দেই, মাৰিছে যদি ইয়ে মাৰিছে। মই কোৱাক মাৰো বুলি ক'লে কেতিয়াবাই মাৰিব পাৰিলোহেঁতেন, মই নাই মৰা। এই চুপ, যদি কোনোবাই মাৰিছে তহঁতি যদি মৰাই নাই তেনেহ'লে আমি দুটাইহে মাৰিলো। ওৰি আমি কথাখিনি অলপ বাহিৰত গৈ পাতোগৈ নেকি? কেলে? মানে মোৰ বৰ ভয় লাগিছে, যদি ডেড বডিটো আকৌ নাইকিয়া হৈ যায়। মোৰ মূৰটো কিন্তু গৰম হৈছে এতিয়া, আৰু মোৰ মূৰটো যদি গৰম হয় নহয়। ওৰি অলপ আঁতৰত থাকিব, তিনিবাৰকৈ কামোৰা কি হে বলে আকৌ কৰে কাক? এই কেনেবাকৈ উকাব লাগিলে, আমাৰ তিনিওটাৰে কিন্তু দিগদাৰ আছে। অ হয় নেকি? তেনেহ'লে অলপ পাতলা হাতে থাকিবি। বলক বলক। অ অ অ চাই লওকচোন আজ। ঐ ৰ ঐ ৰ, ইমান ভয় নে তহঁতক? হে ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰোঁ বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপারবেস মল 33 কেশকালা, ইহি হে সহি। নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি। এয়ারটেল, ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক। ভি ওয়াশ, ক্যান্ডিড ডাস্টিং পাউডার। ইনো, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস। সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে। আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি। অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প, প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার।